তাৰমানে প্ৰথমে আপোনালোকক মই আমাৰ আজি নতুন বছৰ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। আপোনালোকৰ লগে লগে সকলো অসমবাসী ৰাইজক আমি ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। তাৰ লগে লগে আমি নগাঁও জিলা নেহেৰু যুৱ কেন্দ্ৰৰ জৰিয়তে যি নেকি আমাৰ এই পিছপৰা অঞ্চল ৰহা সমষ্টি গৰুবাট মৌজাত ৰজালি গাঁৱৰ যি এখন পদক্ষেপ তেখেতসকলে লৈছে তাৰ কাৰণে তেখেতসকলক আমি আমাৰ সন্থাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। আৰু কথা হ'ল আমাৰ মহিলা সবলীকৰণ যি মানে কাৰ্যসূচী উদ্যোক্তা তেখেতসকলকো আমি ধন্যবাদ জ্ঞাপন কৰিছো। তাৰ কাৰণ হ'ল আমাৰ এই অঞ্চলৰ মানুহখিনি মহিলা একেবাৰে ল'ৰা ছোৱালী চব পিছপৰি আছে। তাৰ কাৰণ হ'ল ল'ৰা ছোৱালীবিলাক স্কুলত নেযায়, তাৰ বিষয়ে ইয়াত যি বহলভাৱে এটা আলোচনা হৈছে যে ল'ৰা ছোৱালীবিলাক কেনেকৈ শিক্ষিত কৰিব পৰা যায়, কি ছিষ্টেমত স্কুললৈ পঠিয়াব পৰা যায়, ল'ৰা ছোৱালীবিলাকক কেনেকৈ ড্ৰাগছৰ পৰা আঁতৰাই ৰাখিব পৰা যায়, কি ছিষ্টেমত এইবিলাক কাম কৰিব পৰা যায়, সমাজখন কেনেকৈ উন্নত কৰিব পৰা যায়, তাৰ বিষয়ে বহলভাৱে ইয়াত আজি যি আলোচনা কৰিছে বহু কলেজৰ প্ৰবক্তাসকল আছিল, সমাজৰ গণ্য মান্য ব্যক্তিসকলে যি আলোচনা কৰিছে মহিলাসকলৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে, তাৰ কাৰণে বহুত এটা সুন্দৰ পদক্ষেপ। আৰু মই ভাবোঁ যে এই পদক্ষেপটো গোটেই অসমলৈ চলাই যাব লাগে। আৰু এই পদক্ষেপৰ জৰিয়তে মোৰ এটা হেৰি হৈছে যে আমাৰ সমাজ অলপ আগুৱাই যাব আৰু ড্ৰাগছমুক্ত অসম গঢ়ি তোলাত বহুখিনি সহায় কৰিব। তাৰ কাৰণে অসম চৰকাৰক মই অনুৰোধ কৰিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে এই ধৰণৰ সজাগতা সভা প্ৰতিটো পঞ্চায়তৰ প্ৰতিটো গাঁৱে গাঁৱে প্ৰতিটো ৱাৰ্ডে ৱাৰ্ডে প্ৰতিটো গাঁৱে গাঁৱে চৰকাৰৰ এটা পদক্ষেপত মানে এইটো চলাই নিব লাগে, ড্ৰাগছমুক্ত এটা সবল শক্তিশালী অসম গঢ়ি তোলাত সহায় কৰিব বুলি মই আশাবাদী। আজি আমি নথি আনন্দিত হৈছোঁ এই পদক্ষেপত আমি সঁহাৰি জনাইছোঁ। মই অলপ পলমকৈ আহি উপস্থিত হৈছোঁ, বিশেষ কাৰণত মই অলপ ৰহা যাব লগা হৈছিলে, কিন্তু আহি যিয়ে মানে আমি আমাৰ ৰাইজৰ আমাৰ পিছপৰা ৰাইজৰ আজি যি মানে সজাগতা আৰু সেই সজাগতা যিখিনি আজি তেওঁলোকৰ পদক্ষেপ আমি নথৈ আনন্দিত হৈছোঁ। আৰু লগতে আমি ক'ব বিচাৰিছোঁ যে আমাৰ পিছপৰা যি মানে শিক্ষাৰ দিশফালে হওক স্বাস্থ্যৰ ফালে হওক বহুত আমি পিছপৰি আছোঁ। আজি এনেকৈ উদ্যোক্তাসকলে যদি ওলাই আহে আৰু তেওঁলোকে যদি নেতৃত্ব লৈ আমাৰ সমাজখনক আগুৱাই লৈ যায় তাৰ কাৰণে আমি যিখিনি সহায় তেওঁলোকক কৰিব লাগিব আমি কৰিম। আৰু ড্ৰাগছৰ কথাটো বিশেষকৈ আমাৰ নগাঁও যিখন মানে যিজন আমাৰ এছ পি চাহ আনন্দ মিশ্ৰ, তেখেতে অকল এজন আনন্দ মিশ্ৰই গোটেই অসমৰ ডাকপুষ্ট মুক্ত কৰিব নোৱাৰে, কিন্তু তেখেতৰ লগত আমি সমূহ ৰাইজে তেখেতক সহায় কৰি সহযোগ কৰি তেখেতৰ লগত খোজত খোজ মিলাই ড্ৰাগছমুক্ত যিখন সমাজ গঢ়ি তোলাৰ কাৰণে তেখেতক আমি নিশ্চয় আমি গোটেই ৰাইজে আমাক আমি সহায় কৰিব লাগিব, তেতিয়া তেখেতে ড্ৰাগছমুক্ত সমাজ গঢ়িবলৈ তেখেতে সুবিধা পাব। লগতে আজি চাওক আমাৰ সমাজত মানে ভাল ভাল ঘৰৰ ল'ৰা গ্ৰেজুৱেট ল'ৰা আজি ড্ৰাগছ খাই তেওঁলোকে মানে পাগল নিচিনা মানে কি কৰি থাকে ঘৰত উল্টা পুল্টা সমাজত বিশৃংখল সৃষ্টি কৰে। সেইখিনি সমাজ গঢ়ি তুলিব হ'লে আজি তেখেত আনন্দ মিশ্ৰ ছাৰে আমাক যেনেকৈ মানে আমাক এই মানে ৰাস্তা ভাল পথ দেখাইছে সেইখিনি কৰিব হ'লে আমি প্ৰত্যেকজন আনন্দ মিশ্ৰ ছাৰৰ লগত আমাৰ লোকেল থানাই হওক আমাৰ পুলিচ প্ৰশাসনক হওক আমি ৰাইজে সজাগতাই একতা হৈ আমি সেই ৰাইজ মানে পুলিচক সহায় কৰি ক'ৰবাত যদি ড্ৰাগছৰ মানে বেহা চলি আছে সেইখিনি আমি পুলিচৰ জৰিয়তে তেওঁলোকক মানে বাধা দিব লাগিব, ধৰিব লাগিব আৰু সমাজখন ড্ৰাগছমুক্ত কৰিব লাগিব। লগতে মই এটা কথা কৈ আছো যে আজি প্ৰত্যেক সমাজ শিক্ষিত সমাজ আজি আমি চাব লাগিব নিজৰ ভাল বেয়াটো নিজে চিন্তা কৰিবলৈ সময় আহি পৰিছে, গতিকে আমি সকলোৰে চিন্তা কৰিব উঠি অহা প্ৰজন্মটো যাতে ভালে কুশলে মানে তেওঁলোকে যাতে মানে এটা সমাজ গঢ়ি তুলি তেওঁলোকৰ লাইফ গঢ়ি তুলিব পাৰে সেইখিনি চিন্তা আমি গোটেই সমাজৰ ৰাইজে কৰিব লাগিব, যে অকল যদি আমি প্ৰশাসন পুলিচৰ ওপৰত এৰি দিওঁ নহ'ব, আমিও পুলিচৰ লগত সহায় কৰিব লাগিব, তেওঁলোকেও আমাৰ মানে কথাক সন্মান জনাই মানে ড্ৰাগছমুক্ত কৰাৰ কাৰণে যিখিনি পদক্ষেপ আমি তাক মানে সন্মান জনাই তেওঁলোকৰ লগত আগুৱাই যাম, এইখিনিকে কৈ মই জয় জয়তে প্ৰথমতে আপোনালোকক আমি ধন্যবাদ জনাইছোঁ। কেনেকুৱা এনেকুৱা পিছপৰা অঞ্চলত আহি আপোনালোকে আজি যি বাতৰি পৰিৱহণ কৰিবলৈ কৰি আছে তাৰ বাবে আপোনালোকক শলাগ লৈছোঁ। আৰু দ্বিতীয়টা কথা হ'ল আজি এই
নেহরু যুব কেন্দ্রের সহায়ত সমাজের বিভিন্ন শ্রেণীর মানুষকল বিশেষ মহিলা সবলীকরণের উপর বা আমার এই পিছপরা অঞ্চল মহিলাসকল যে শিক্ষার ক্ষেত্রে পিছপরা, গতি এই ক্ষেত্রে কেন মহিলাসকল আমি আগুয়া লো যাব পো আজি পরিয়াল পরিকল্পনায় হোক বা ছালীর বিশেষ শিক্ষার ক্ষেত্রে আমি ইমান গুরুত্ব নিদ সেই ক্ষেত্রতেই হোক সামগ্রিকভাবে সামগ্রিকভাবে যে মহিলাসকল আমি সবলীকরণ করব লাগে বা বিভিন্ন সমস্যা সমাজক আমি সমাধান করব লাগে বিশেষ সেই সময় আজি ইয়াত আমি উত্থাপন করল আর আলোচনা করল আমি কেনেদরে সমাধান করব পো এই সমস্যাবিলাক ভাল লাগিছে আমার। গতি এনেকা পদক্ষেপ আমার কোচ অঞ্চল লব লাগে লৈ পেলাই আমি এনেকা অনুষ্ঠান আয়োজন করে আমি সজাগতা আনব লাগে। আর লগতে মই এটা কথা আহ্বান জানাম যে কেবল ইয়াত বুলি নহয় আজি বিভিন্ন সমস্যা আমার অসমত আছে, গতি আমি নারী সবলীকরণ কেনেদরে করব পো আমি অসমের বিভিন্ন জায়গা বিভিন্ন ঠাইত এনেকা ধরনের অনুষ্ঠান আয়োজন করব লাগে আর আয়োজন করে পেলাই আমি ইয়ার একটা সজাগতা আনব লাগে পদক্ষেপ করবলগা আছে নারী সবলীকরণের উপর। সরকারে সরকারক আমি আহ্বান জানাম যে সরকারে যাতে মহিলা সবলীকরণের উপর গুরুত্ব দিয়ে আর বিশেষ যে মাইনরিটি এরিয়া মাইনরিটি এরিয়াবিলাকত বিশেষ বিভিন্ন সমস্যা সেই সমস্যাবিলাক গুরুত্ব দিব লাগিব। কেবল পরিয়াল পরিকল্পনার উপর গুরুত্ব দিলে নহব, কিয়নো মাইনরিটি মহিলাসকল প্রথমে শিক্ষিত করব লাগিব, তেওঁলোকে বুঝিব লাগিব যে সমস্যা কোরপরা সৃষ্টি হয়েছে, তেওঁলোকে সমস্যাবিলাক বুঝিব পরা জ্ঞান তেওঁলোকক প্রথমতে আমি দিব লাগিব আর এটা উপায় তেওঁলোকক আমি প্রথমতে শিক্ষিত করব লাগিব, শিক্ষার পোহর দিব লাগিব, শিক্ষার পোহর পুলে পোহর পালেহে মানুষ এন্ধারৰ পৰা আঁতর হব পাৰে। গতিকে মই সেইখিনি আজি তারিখত তাত আমার সমাজের বিশিষ্ট ব্যক্তি সকলে আসলে সভাখন পরিচালনা করেছিল আমার এই ডাঙর দাদা আর সমাজসেবক সাজু রহমান, আমার জুনিয়র কলেজের মুখ্য প্রবক্তা আমার স্যার আমার সহযোগ করেছে এতালেক আছে। আমি মানে এই করে বহুত ভাল লাগিছে আমার নেহরু যুবকেন্দ্রের তরফের পর এই পূর্ণ হয়েছে।